গাইজ, গুড মর্নিং, ৱেলকাম বেক টু মাই চেনেল। কি খবৰ আপোনালোকৰ? মোৰ ভাল। আৰু আজি এতিয়া ৰাতিপুৱা 9টা বাজিছে, মই গা পা ধুই পৰা ৰেডি হৈ ল'লোঁ, কাৰণ আজি মোৰ বহুত ভাল লাগিছে। কাৰণ আজি মোৰ ঘৰত মা আহিব ফাৰ্ষ্ট টাইম, ভণ্টিহঁতো আহিব, য'ত কিন্তু আগতেও আহিছে, কিন্তু মা আগতে অহা নাই। চ' আপোনালোকক মই ভিডিঅ'টোত দেখাই দিম মই কি কি বনাওঁ, কি কৰোঁ, চাই থাকিব ভিডিঅ'টো। আৰু এতিয়া মই জাষ্ট ৰেডি হৈছোঁ কাপ পা ধুই, আৰু এতিয়া কিবা কিবি বনাব লাগিব, আপোনালোকে চাই থাকক। বৰষুণ পূৰা মাৰি আছে একদম, আমি পূৰা যোগাৰ কৰোঁ এতিয়া। অকণমান চাহ খাই ল'লোঁ এতিয়া, মই এতিয়া ভাত বনাই আছোঁ, এফালে মাছ ভাজিছোঁ আৰু এফালে মাটন বনাই আছোঁ, তাৰপিছত চিকেনখিনি বনাম। মাহঁত আহি পোৱা নাই এতিয়ালৈ, ভাতখিনি ৰেডি কৰি লওঁ যাতে আহি আহাৰ লগে লগে খাব পাৰে, তাৰপিছত আমি ভাত দিব পাৰোঁ। মাহঁত আহি পালে আৰু এতিয়া আমি চাহ দিম, আৰু চাহৰ যোগাৰখিনি কৰি আছোঁ, আৰু এতিয়া চাহ দিয়া হ'ব লগ আবাৰ আপোনালোকক মাহঁতকো দেখাই দিম একেলগে। চাহ দিলোঁ মাহঁতক, মা আহিছে আৰু ইয়াত দেউতা আহিছে, বৰদেউতা আহিছে আৰু এটা বৰদেউতা, ডাঙৰ বৰদেউতা হয় আহিছে, চাহ খালে ইহঁতে। এতিয়া ভাত দিম, এতিয়া মাহঁতক ভাতখিনি দিওঁ মই বাৰী, মটন হৈ গ'ল মোৰ, আৰু ভাত ভাত দি আছোঁ মই এতিয়া। আমাৰ ঘৰত আহি কেনেকুৱা লাগিছে, চাহ তাহ খাই কেনেকুৱা লাগিছে, কেনেকুৱা লাগিছে, বহুত ভাল লাগিছে, ক'ত যাবা, নালাগে আপোনাৰ কেনেকুৱা লাগিছে, চাহটো খালিছেনে? হাই গাইজ, কালি তাতে মাহঁত গৈছিল, তাৰপিছত মোৰ মানে ইমান বহুদিনৰ মূৰত লগ পাম, বহুদিনৰ মূৰত মানে বহুদিনৰ মূৰত নহয়, কিন্তু মোৰ ঘৰত গৈছে, তাৰপিছত মই ভাত পানী বনোৱাত বহুত বিজি হৈ গ'লোঁ, তাৰপিছত মাহঁতৰ লগত কথা পাতোঁ বহুত বিজি হৈ গ'লোঁ, সেইকাৰণে যিখিনি আপোনালোকক ভিডিঅ'ত দেখাব মানে যিখিনি ভিডিঅ' কৰিছোঁ সেইখিনি মানে কম, বহুত কম হয়, কিন্তু কালি আকৌ মই গুচি আহিলোঁ, এটা মোৰ ইয়াত মানে হেৰি আছে, মোৰ অকণমান বেমাৰ হৈছে, সেইকাৰণে আমাৰ দেউতাৰে একেলগে দেখাব লাগিব, GNRCত আহিছোঁ, মই আপোনালোকক কৈ আছোঁ মোৰ কি হৈছে কি হোৱা নাই কৈ আছোঁ, এতিয়া জাষ্ট আহি পাইছোঁ এইখন হস্পিটেললৈ, আহি পাইছোঁ, প্ৰথমতে সোমাই লওঁ, তাৰপিছত দেখাই লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। হেল্ল' পূজা শৰ্মা, এতিয়া কি কৰিব কৈছে, এতিয়া চিটি স্কেন কৰিবা দিবি, ইয়েতো ভিক্ষাৰীয়ে, আৰু এতিয়া আমি হেৰিত গৈ আছোঁ, ATM-ত গৈ আছোঁ, চাওঁ পইচা আছে নে নাই, যদি পইচা নাই এই ভাল দুটামান লাঠি খাব আৰু মোৰ, কাৰণ কোনে পইচা নোহোৱাকৈ আহে,
1,000 লৈ আহিছে কাৰণ ইয়াত গুগল পে নাই কাৰ্ড পে হ'ব বাৰু কিন্তু ওপৰত সেই ওপৰৰ কেছ কাউণ্টাৰটোত মানে হেৰি নাই কাৰ্ড পে'মেণ্টটো নাই এইফালে লেফ্ট চাইডে অলপ জোৰে জল আৰু আজি বতৰটো বেছি ৰ'দ নাই থুৰিয়া বতৰ হুৰাহুৰিহঁত বা ইমান দিনলৈকে প্ৰেম হুৰাহুৰিহঁতৰ বহুত প্ৰেম এই হুৰাহুৰিহঁতৰ এই থুৰা য়েল্ল' য়েল্ল' বেলা আচ্ছাই প্ৰেম আমাৰ দেহে এইটো এতিয়া কিন্তু পইচা নাথাকেই কিবা ক'ত থৈছে তোৰ এতিয়া ইমান ভালকে চাচোন এ এতিয়া মানো নাই এতিয়া এতিয়া আমি পইচা নিদিয়ে নহয় বোলা বোলা ফুৰিবলা এক লাঠি মাৰিব লাগে তুলি থৈছে কথাটো মোৰ বেগত এতিয়া আছে এতিয়া মানে বহিছোঁ মোৰ এতিয়া দুখনমান লগত অনা নাই আজি দিনে বেয়া আজি মোৰ একেবাৰে এতিয়া ভান লৈ যাওঁ চিটি স্কেনটো কৰোঁ তাৰপিছত পইচা ওলাব যাওঁ এইখন মোৰ এইখন মোৰ ইয়াত মোৰ নাম লিখা আছে এইটো মোৰ নাম মোৰ পইচাগিলাখান খালি দি তই আমি কি কৰি দিলে বুদ্ধি এতিয়া নানা মোৰ পৰাই লওঁ এইগতে আৰু লগটো কৰ কি কৰি আমি ইধাৰ কৰেগা চিটি স্কেন স্কেন চৰি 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 ইয়াত কৰিব চিটি স্কেন ৰখি আছে আৰু এইটো মানুহবিলাক আছে আকৌ এ টি এমত আহিছোঁ আহিলে কি হ'ব এইটো বেয়া এ টি এমটো বেয়া আৰু মোৰ এইখিনিত মানে কিবা এটা হৈছে মানে জোৰত যদি কিবা খাবৰ কাৰণে এবাৰ এনেই মুখখন মেলি দিওঁ এনেকৈ কৰি দিওঁ এইখিনিত মানে বহুত কষ্ট পাওঁ বিষায় দুখ পাওঁ আৰু এইটো চিটি স্কেন কৰা হ'ল ৰিপৰ্টটো দিয়াৰ পিছত না অলপ সন্মুখী হৈছে আমি আকৌ আহিছোঁ এতিয়া আমি আজি আমাৰ ইমান বেছি প্ৰব্লেম হৈছে ক'ব নোৱাৰোঁ কি ৰাতিপুৱাৰে পৰা প্ৰথমতে এ টি এমলৈ গ'লোঁ এ টি এমখন নিয়া নাই তাৰপিছত যেতিয়া এইখন এই গাড়ী আকৌ ক'ৰবাত পাৰ্কিং কৰিছোঁ তাৰ পৰা গাড়ী আনি গাড়ীত গৈ আকৌ এই এ টি এমখন আনি যেতিয়া আকৌ গ'লোঁ তেতিয়া বোলে আৰু হেৰি এ টি এমটো বেয়া পিছত এতিয়া আকৌ আমি এ টি এম বিচাৰি আহিছোঁ কাৰণ তাতে চিটি স্কেনটো বাৰু মোৰ হ'ল কিন্তু তাইৰ মাজনীৰ হেৰি বাকী আছে তাইৰো কিবা কিবি টেষ্ট কৰাব দিছে সেইবিলাকৰ কাৰণে মানে তাতে হেৰি নহয় কাৰ্ড পে'মেণ্ট হোৱা নাই চ' আকৌ আহিছোঁ ইয়াত আই আৰ টিত আহিছোঁ ইয়াত আহিছোঁ এতিয়া আৰু মোৰ ফ্ৰেণ্ড এজন থাকে ইয়াত বিৰাট ধুনীয়া এক চিনি পাই সোমাব দিয়ে আগৰ পৰাই মানে আমাক সেই নকৰে নুসুধে আৰু আকৌ ইমান ধুনীয়া মই আগতে বহুত আগতে একবাৰ আহিছিলোঁ বহুত দিন অহা নাছিলোঁ এইফালে আমি এতিয়া পইচা ল'লোঁ কিবাকে ফাইনেলি পাই গ'লো ন তথাপি এছ বি আইখনত না আই চি আই চি আই এ টি এম এইটোতহে পালোঁ আৰু কফি খাই খাই লিপষ্টিক
কফিত লিপস্টিক আর দাঁত দাঁত কি আছে তোমার মোর দাঁতত দাঁত গজি শেভ লাস্টর ফালে বুড়া বয়সত কি কি বয়সত বুড়া বয়সত হরমোনর কি আছে হরমোন তোমার হরমোনর প্রবলেম আছে না তোমার ইয়াতে আজি ব্লাড টেস্ট করাইছে কালি আর সাউন হবে আর হরমোনর প্রবলেম হয়েছে কিবা কালি রাতেপুয়া আহিব লাগিব আমি কিবা খাবলে আহিছো তো পিঠা খাম পিঠাটোর নামটো বুঝাই কৈ দিব কোৱা বেমার হয়েছে আর মোট বেমার বরষুণ আহি আছে সেইপিনে কলাকে আহিছে মজা লাহাও বুলি কই পিঠা খাব কইছে কি হা কি খাবা নোখোৱা মানে কেনেকুৱা লাগিছে মেডিচিনখিনি ল'ম আৰু এতিয়া তোমাৰখিনিও ল'ম ন মোৰো মেডিচিন কিবা কিবি দিছে ইয়াত ল'ম একদম পুৰা বহুত ভাল লাগিছে ইমান দিনৰ মূৰত মই মেডিচিন ল'ম খালি তোমাৰ 10টা বজাত 10টা বজাত হৈ আছে ন আল্ট্ৰাচাউণ্ড অঁ একদম পানী খাব লাগিব আমাৰ দূৰো বেমাৰ একেলগে হয় ন মাজনী আৰু মই ইয়াত লাঞ্চ কৰিব আহিছোঁ মা আৰু নানা কিবা এটা বেলেগ কাম চিকাটো বেলেগত কৈছে আমি লাঞ্চ কৰি পৰত যাম এইটো মোৰ ফেভৰেট ডিছ হয় তো ভিডিঅ'টো কেনে লাগিল কমেণ্টছত জনাব ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব বাই